গৰমত এভৰিওৱান ৰান্তি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজি আছে আমাৰ ইয়াত এপিডিষ্টিলৰ বিহু, আৰু বিহুৰ কাৰণে মই এতিয়া ৰেডি হৈছো। আৰু ভাইটিহঁতেও জাষ্ট আহি পালে, আজি ভাইটিৰ প্ৰগ্ৰেম আছে। আৰু আজি এইযোৰ যিযোৰ কাপোৰ পিন্ধিছো, দেখুৱাই দিয়া মানুহ কোনো নাই, সেইকাৰণে ময়ে দেখাবলগীয়া আছে। এইযোৰ কইনা ধেমাজিৰ পৰাই লৈছো, পদ্মিনীত মুগাৰ ৱৰ্ক কৰিছে, একদম চিম্পল, মানে ভাল লাগে, পাৰিলে মানে পিছত ফুলকে দেখুৱাই দিম। আৰু এইফালে আমাৰ ভাইটি, মানে বিতুপনৰ ভাইটি ষ্টেজত উঠিলে, আৰু এইখিনি মিউট কৰি দিছোঁ, নহ'লে আজিকালি বহুত পটককৈ ইউটিউবত কপিৰাইট আহি যায়, আৰু সেই কপিৰাইটৰ ভয় লাগে মোৰ, সেইকাৰণে মিউট কৰিবলগীয়া হৈছে। আৰু দুইজন বিতুপন আৰু এই ভাইটি দেখিবলৈ একেই হয় নাই, সেইটো আপোনালোকে কমেণ্ট কৰিব হাঁ, কাৰণ সিহঁত দুজনে একেই নহয়, দেখিব বেলেগ বেলেগ বুলি ভাবে, কিন্তু মই মানে অকণমান একেই দেখোঁ, একদম ট'টেলি একে নহয়, ককাই ভায়েকটো ইনেও দেখিব একেই হ'বই বাৰু, কিন্তু মই অকণমানহে চিমিলাৰ দেখোঁ, আপোনালোকে কেনেকুৱা দেখে সেইটো কমেণ্ট কৰিব। প্ৰগ্ৰেম চাই জাষ্ট আহিছোঁ, এতিয়া বাজিছে 4টাই বাজিলে ৰাতিপুৱা। কেনেকুৱা লাগিলে ভাইটিৰ ফাৰ্ষ্ট প্ৰগ্ৰেম আজি? ঠিকেই আছিলে, অকণমান অকণমান ক্লিপ হে এড কৰি দিছোগে, ভাল লাগিলে, ফাৰ্ষ্ট প্ৰগ্ৰেম। আৰু আগলৈও ভালেই আছিলে, আৰু তাৰ নতুন নতুন গান, আৰু নতুন গানটো অবভিয়াছলি আহি আছে, আহিলেতো গমেই পাব আপোনালোকে মোৰ চেনেলত। আৰু বহুত ভাল পায়, আৰু পলৰ ফ্ৰেণ্ডছ যি নৱ আছিলে, মৃদু আছিলে, তাৰ পোনমি যিগৰাকী ছোৱালী আহিছিলে, সকলোৱে মিলি বহুত ধুনীয়াকৈ প্ৰগ্ৰেমটো কৰিলে, ভাল লাগিলে। আৰু এইফালে কালি ৰাতিয়ে বনাই থৈছিলোঁ নগা টেঙাৰ আচাৰ, এইখিনি গোটেইখিনি মছলা দি দিলোঁ, নগা টেঙা দেখুৱাইছিলোঁ মই বহাগ বিহুত, এইখিনি আচাৰ কেনেকৈ বনাইছোঁ দেখুৱাব, নহ'লে প্ৰচেছটো অকণমান দীঘলীয়া হয়, দুদিনমান নিমখত গেলাই থাকিব লাগে। আৰু এয়া ভোট জলকীয়া আৰু শুকান জলকীয়া একেলগে গুড়ি কৰি দিছোঁ, কাৰণ টেঙাত ভোট জলকীয়াৰ কম্বিনেশ্যনটো বহুত ভাল লাগে। নগা টেঙাৰ আচাৰ ফাইনেলি বনালোঁ, ফাৰ্ষ্ট টাইম বনাই আছোঁ, কেনেকুৱা হ'ব নাজানো, আম টেঙাৰ নিচিনাই বনাবলৈ বুলি কোৱা কাৰণে আম টেঙাৰ নিচিনা চিম্পলি সেনেকৈ বনাই দিছোঁ, খালি অকণমান দীঘলীয়া হয়, 3-4 দিনমান লাগিলে আচাৰটো হ'বলৈ। আৰু কেঁচা আমো আনি থোৱা আছে, নেক্সট ভিডিঅ'ত চাগে কেঁচা আমৰ ৰেচিপিটো শ্বেয়াৰ কৰি দিম আচাৰৰ, আপোনালোকে লাগে নাই সেইটো কমেণ্ট কৰিব। মই মানে আচাৰ বহুত বনাই আছোঁ, বা 10 কেজি আম আনিছোঁ, জকালি অনা হৈছে, সেয়া আজিৰ পৰা প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিম, আপোনালোকে কমেণ্ট কৰিব সেইটো ৰেচিপি লাগে নে নালাগে। কেঁচা আমৰ আচাৰটো ভোট জলকীয়াৰ লগত বনাম, আৰু ইয়াত এজোপা কটনাও নহয়, তগৰ ফুলৰ নিচিনা হয়, ফুল এটা আছে বহুত ধুনীয়া, তগৰ ফুলৰ নিচিনা গোন্ধাই, কিন্তু দেখিবলৈ কটনা নিচিনা হয়। টেঙা আচাৰৰ বৈয়ামকেইটা চিচাৰৰ নহয়, ফাইবাৰৰ হয়, প্লাষ্টিকৰ ইউজ কৰিলে বেয়া, কিন্তু ফাইবাৰৰটো ভালেই বুলি কোৱা কাৰণে মই এবাৰ ফাইবাৰ অৰ্ডাৰ কৰিছোঁ। আৰু মোৰ ভিডিঅ'বোৰত মই লিপষ্টিকৰ ছেটবোৰ কিহৰ লগাওঁ সেইটো বহুতে সুধি থাকে, বেছিকেলি আমাৰ ছোৱালীবোৰে, কাৰণ মই বেছি ডাৰ্ক কালাৰবোৰ নলগাওঁ, অকণমান লাইট কালাৰ লগাই ভাল পাওঁ। তাৰে মামাআৰ্থৰ মই দেখুৱাইছিলোঁ বহুত আগৰ পৰাই, দেখুৱাই থাকোঁ, মামাআৰ্থৰ বহুতকেইটা শ্বেড আছে মোৰ লগত, আৰু এইকেইটা মামাআৰ্থৰ আৰু লিপষ্টিকৰ শ্বেড আছে, এইকেইটা মেড ছেফ চাৰ্টিফাইড হয়, সেইকাৰণে মোৰ বহুত বেছি ভাল লাগে, একো কেমিকেল ব্যৱহাৰ নকৰে মামাআৰ্থৰ লিপষ্টিকবোৰত। আৰু মামাআৰ্থৰ এই ছফ্ট মেড লং ষ্টে লিপষ্টিককেইটা এনৰিচ কৰা হৈছে জজোবা অইল আৰু ভিটামিন ইয়ে, আৰু জজোবা অইলে আমাৰ লিপছখন বহুত দেৰিলৈ হাইড্ৰেট কৰি ৰাখে, আৰু ভিটামিন ইয়ে বহুত ধুনীয়াকৈ নেৰিছ কৰি ৰাখে উঠখন, আৰু লিপছখন যেতিয়া বহুত ধুনীয়াকৈ হাইড্ৰেটেড আৰু নেৰিছ হৈ থাকে তেতিয়া লিপছখন কলা পৰি নাযায়। গোটেইকেইটাৰ ভিতৰত আপোনালোকৰ কোনটো শ্বেড বেছি ভাল লাগিছে? মোৰ ইনে নৰ্মেলি এইটো শ্বেড বেছি ভাল লাগে, আৰু বজাৰলৈ যাওঁতে ইনেও চিম্পলকৈ যোৱা হয়, তেতিয়া চিম্পলকৈ এনেদৰে পিচি পিংক টাইপৰ শ্বেড এটা লগাই গ'লে বহুত ধুনীয়া গ্ল' এটাও দিয়ে, আৰু চিকটিন হিচাপেও ব্যৱহাৰ কৰিব পাৰে, কাৰণ ডাৰ্মেটলজিকেলি টেষ্টেড হয়, ইয়াত একো হাৰ্ছ কেমিকেল ব্যৱহাৰ কৰা নহয়, পেৰাবিন ফ্ৰী হয়, আৰু ইণ্টেন্স কালাৰ পে অফ এটা দিয়ে, আৰু ৱাটাৰ প্ৰুফো হয়, এতিয়া গৰমৰ দিনত ঘামি গ'লে আমি টিণ্ট যেতিয়া অকণমান লগাওঁ তেতিয়া সেইখিনি নোহোৱা হৈ যায়গৈ ঘামি ঘামি, তেতিয়া এইটো 12 ঘণ্টালৈ লং ষ্টেও কৰে, লিপছতটো লং ষ্টে কৰিব, তেতিয়া চিকটিন হিচাপে লগালেও লং ষ্টে কৰিব। মামাআৰ্থে প্লাণ্ট গুডনেছ ইনিচিয়েটিভ হাতত তুলি লৈছে, মামাআৰ্থৰ এভৰি প্ৰডাক্ট এটা আমি যেতিয়া পাৰ্চেছ কৰোঁ সেই এভৰি অৰ্ডাৰত এজোপা গছ ৰোৱা হয়, আৰু তাৰ জিঅ' লোকেশ্যন ৱেবছাইটত লিংক কৰি দিয়া হয় চবকে পাৰে, আৰু 2025লৈকে
1 million trees plantation কৰাৰ ইনিচিয়েটিভ হাতত তুলি লৈছে মামাআর্থ। মামাআর্থ এভৰি প্ৰডাক্ট নিয়াৰবাই ষ্টোৰটো পোৱা যায় আৰু মামাআর্থ অফিচিয়েল ৱেবছাইট নহলে এপছটো পাব নহলে Amazon, Nykaa, Flipkart, Purpleটো আছে। আৰু মোৰ কুপন কোড leena2023 হেতু যদি ইউজ কৰে মামাআর্থৰ অফিচিয়েল ৱেবছাইট নহলে এপছত এডিশনেল 20% ডিসকাউণ্ট পাব। মই শেডটো বহুত ভাল লাগে। মোৰ শেডটো হৈছে 04 বেৰি নিউড আৰু মুখত একো মেকআপ নকৰাকৈ ধুনীয়া গ্লো এটা আনি দিয়া। লিংকটো ডেসক্রিপশনত দি দিম বাৰু। আৰু এতিয়া বনাই আছে একেবাৰে চিম্পলকৈ ফিচ বইল এটা। ফিচ বইলে হয় একচুৱেলি উহোৱা টাইপত বনোৱা হয়। অকণমান মিঠাতেল ব্যৱহাৰ কৰোঁ, কিন্তু যেনেকৈ আমি পিটিকাত অকণমান মিঠাতেল ব্যৱহাৰ কৰোঁ টেষ্ট হ'বৰ কাৰণে, তেনেকৈ অকণমান মিঠাতেল। ইয়াত বিলাহী, পিঁয়াজ, পিঁয়াজ বহুতে বইলত ইউজ নকৰে, কিন্তু অকণমান ইউজ কৰিলে ভাল লাগে। আৰু দিছো ৰাফলি খুনিলোঁ আদা নহৰু, আৰু বেকগ্ৰাউণ্ডত কুলিয়ে বিনাই আছে, শুনি পাইছে নিচা, আৰু সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল। আৰু মই আদা নহৰুটো ৰাফলি খুনি দিলে ভাল পাওঁ, আৰু দুচামুচ বেম্বো চুটছ, কাৰণ বেম্বো চুটছ দিলে ফ্লেভাৰটো বহুত ধুনীয়া ফ্লেভাৰ এটা আনে। আৰু দিম ইয়াত সবচে এটা ইউনিক বস্তু, সেইটো হৈছে মেজেঙা পাত। মেজেঙা পাতটো দিম, খালি মাছটো এতিয়া ওপৰত ভালদৰে ধুই মেলি ওপৰত দি দিছোঁ, তলত নাই দিয়া, তলত দিলে কেৰাহী তলিখনত লাগি ধৰিব, সেইকাৰণে ওপৰত দিছোঁ। এইটো এটা টেকনিক হয় আৰু মাছ বইল খোৱা। আৰু মই আগতে এইটো ৰেচিপি চাগে শ্বেয়াৰ কৰিছোঁ নাই, সেইটো পাহৰি গ'লোঁ। আৰু এইটো হৈছে মেজেঙা পাত। মেজেঙা পাতখিনি একদম মিহি মিহিকৈ হাতেদি ছিঙিলেও হয়, কাটিলেও হয়। আৰু মেজেঙা পাত জোখতকৈ বেছি হ'লে কিন্তু ফ্লেভাৰটো বেয়া হৈ যায়গৈ। আৰু অকণমান পানী দি দিছোঁ। এতিয়া এইখিনি ঢাকনি লগাই কমচে কম আধা ঘণ্টামানলৈ উতলিব দিম, হেতা দি অকণমানো নলৰাওঁ। আৰু 30 মিনিটৰ পিছত এয়া ফিচ বইল ৰেডি। এই ফিচ বইলটো নলৰুৱাকৈ এনেদৰে গাপত সিজাই বনাব লাগে, খাই বহুত ভাল লাগে। আৰু অকণমান লৰাই দিছোঁ যাতে তলত লাগি ধৰিছে নেকি বুলি, কিন্তু তলত অকণমান লাগি ধৰা নাই, কাৰণ তলত মই বিলাহী দি দিছিলোঁ। আৰু ধনিয়া নহ'লে মান ধনিয়া যিও দিব পাৰে, ধনিয়া দিলে বেছি ভাল লাগে, কিন্তু মোৰ লগত ধনিয়া নাছিলে কাৰণে বাৰীৰ পৰা মান ধনিয়া কেইখিলামান ছিঙি লৈ মান ধনিয়া দি দিছোঁ। জলকীয়া দিয়া নাছিলোঁ, ভোট জলকীয়া আচাৰৰ তেল অকণমান দিম কাৰণেহে বেলেগ জলকীয়া দিয়া নাই, নহ'লে বেলেগ জলকীয়াও দি ল'ব পাৰে, বহুত ভাল লাগে এনেকৈ। চিম্পল বইল ফিছ আৰু গৰমো পৰিছে, কেনেকুৱা লাগিছে? গৰম হৈ আছে ন, কেৰাহী পৰা উলিয়াই লগে লগে দিছোঁ। কি কি পাত দিলা, ভাল লাগিছে টেষ্টটো? এইটো মেজেঙা পাত আছে, তাৰপিছত একেবাৰে লাষ্টত মান ধনিয়া। ফ্লেভাৰটো মজা লাগিছে, মই এনেকুৱা মাছটো ভালো পাওঁ। বইল ফিছ এনেকৈ চিম্পলকৈ গৰমৰ দিনত বেছি ভাল লাগে খাই। এতিয়া খাই মেলি যাব অফিচ। মই উৎখন কেলৈ ৰঙা হৈ আছে তাৰ? তোমাৰ? মই কিবা খাইছিলোঁ, মিৰিণ্ডা খাইছিলোঁ। মিৰিণ্ডা খাইছিলা? আৰু এইটো লাষ্ট ভিডিঅ'ত যে দেখুৱাইছিলোঁ আইচক্ৰীমটো, 12 ঘণ্টাৰ পিছত মানে নেক্সট ডে, আজি 12 ঘণ্টা নহয় বেছিয়ে হৈ গ'ল, 18 ঘণ্টামান হৈ থাকিলে, বেছিয়ে আইচ হৈ গ'ল। দেখুৱাবলৈ থাকি গ'ল আৰু এনেকৈ আইচক্ৰীমটো চিম্পল হয় আৰু গৰমো পৰিছে, বনাই খাব পাৰে। আৰু এনেকুৱা বহুত ধৰণৰ আছে, হুইপ ক্ৰিম দি বনালে আৰু বেছি ভাল হয়। চ' আজিৰ ব্লগটো ইমানতে সামৰিছোঁ, মোৰ আইচক্ৰীম খতমেই হৈ থাকিলে, লেকচাৰ দি দি খাওঁতে খাওঁতে মাজতে মই ভিডিঅ' কৰিব পাহৰি আছিলোঁ। এটা বস্তু মনত পৰিলে, চেপন বিহুৰ পৰা অহাৰ পিছদিনাখন ডিম্পু আহিছিলে আমাৰ ইয়ালৈ কোৱাটাৰত, বিশেষ একো কৰিব নোৱাৰিলোঁ কাৰণ মোৰো টোপনি ক্ষতি হৈ আছিলে আৰু ইমান এটা ঘৰত বস্তু নাছিলে। যিখিনি আছিলে সেইখিনি মই অকণমান কিবা এটা বনাবলৈ চেষ্টা কৰিলোঁ। ভাত নেখাওঁ কৈছিলোঁ, ষ্টিল একদম বেছি নাই, 1 মিনিটমানৰ ক্লিপ এটা আছে চাগে, সেইখিনি ইয়াৰ পিছতে লগাই দিছোঁগৈ। আকৌ পিছত ক'ত কেনেকৈ এড কৰিমগৈ বুলি ময়ো ভাবি থৈছিলোঁগৈ। চ' এই ভিডিঅ'টোৰ এণ্ডিঙতে মই সেইটো ক্লিপ এড কৰি দিমগৈ। চ' বাই বাই। আৰু ডিম্পুহঁতে ভাত নেখাওঁ কৈছিলে, হ'লেও মই খালীকৈ কেনেকৈনো পঠিয়াই দিম বুলি লৰালৰিকৈ লোকেল চিকেন বনাইছিলোঁ। চিম্পলকৈ আলু বিলাহীৰ লগত আমাৰ যিটো লোকেল চিকেন বনাইছে, আৰু এয়া পৰ্ক ড্ৰাই ফ্ৰাই শুকান বিলাহীৰ লগত
মানে মোৰ যি যি আছিলে সেইখিনিয়ে বনালোঁ আৰু বিশেষ একো এটা বনাব নোৱাৰিলোঁ। এইখিনি যে মই ভিডিঅ' কৰিব লাগে সেইখিনিও পাহৰি থাকিলোঁ, ইমান লৰালৰি আছিলে। আৰু সেইফালে ডাল ফ্ৰাই আছিলে আৰু গুৰৰ পায়সো বনাইছিলোঁ, সেইটোৰ ভিডিঅ' ফটো ল'বও থাকিলে। চ' পিছত আকৌ কেতিয়াবা যদি ডিম্পু আহে আকৌ তেতিয়া ভালকৈ বনাবলৈ ট্ৰাই কৰিম। হ'লেও এইখিনি এঘণ্টাৰ ভিতৰত যেনে তেনে মই বনাবলৈ ট্ৰাই কৰিছিলোঁ। এয়া আজি আমাৰ স্পেচিয়েল গেষ্ট ডিম্পু একদম লৰালৰিকৈ আহিলে, মোৰ বেছি বনাব একো নহ'লে। নাই নাই, মই বহুত বেছিয়ে বনাইছে, মানে কালি বাক লগ পালো চেপন বিহুত, কিন্তু লগ পোৱাই নহ'ল, মানে ফোনো নাপায় আৰু পুৰা বৰফ। ইমান ডাঙৰ বিহুখনত ক'ত মানুহ বিচাৰি নাপায়। আৰু এইফালে মৃন্ময় সদায় ভিডিঅ'তে দেখি থাকো। আৰু তোমাৰ ভাৰ্গৱ বিহুৰ লগ দেৰিকে হ'লো।